নমস্কাৰ প্ৰিয় দৰ্শক, আজি দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত মই আপোনালোকৰ বাবে লৈ আহিছো, আৰু সেয়া হৈছে এন আই তদন্ত, আলফা স্বাধীনৰ এন আই তদন্ত আৰু গৃহ বিভাগৰ তৎপৰতা। এক কথাত কবলৈ গলে আগে আগে এন আই গৈছে আৰু পিছে পিছে গৈ আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। যোৰহাটৰ বিস্ফোৰণৰ পাছত তদন্তৰ কথা ঘোষণা কৰা হৈছিল, এন আইক দিয়া হৈছিল তদন্তৰ দায়িত্ব, আৰু সেই মৰ্মে এন আইৰ দল উপস্থিত হৈছিল যোৰহাটত, আৰু তাৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও যোৰহাটত উপস্থিত হৈছিল। যোৰহাটৰ তদন্তৰ পাছতে 22 নৱেম্বৰত তিনিচুকীয়াত সংঘটিত হোৱা বোমা বিস্ফোৰণৰ তদন্তৰ বাবে তিনিচুকীয়াত উপস্থিত হৈছিল এন আই দল, আৰু তাৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'ল ডিব্ৰুগড়ত। আৰু তাৰ মাজতে এইখিনি মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ আহিছে। ব্ৰেকিং নিউজ অনুসৰি ডিব্ৰুগড়ত থকা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সকলো কাৰ্যসূচী বাতিল কৰি হঠাৎ দিল্লী অভিমুখে উৰা মাৰিছে। এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত আমি আপোনালোকক জনাইছোঁ। ডিব্ৰুগড়ৰ আজি মোহনবাৰীত বিকশিত ভাৰত সংকল্প যাত্ৰাত অংশগ্ৰহণ কৰাৰ কথা আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ, কিন্তু এই কাৰ্যসূচী হঠাৎ স্থগিত ৰাখি বা এই কাৰ্যসূচীত অংশগ্ৰহণ নকৰি হঠাৎ দিল্লী অভিমুখে উৰা মাৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে হঠাৎ তলব কৰিছে, আৰু যাৰ বাবে ডিব্ৰুগড়ৰ কাৰ্যসূচীৰ পৰা তেওঁ দিল্লী অভিমুখে উৰা মৰাৰ খবৰ আহিছে এই মুহূৰ্তত আমাৰ হাতলৈ। মোহনবাৰী এয়াৰপৰ্টৰ সমীপৰ গণেশবাৰী চাহ বাগিচাত ৰাজহুৱা প্ৰেক্ষাগৃহত বিকশিত ভাৰত সংকল্প যাত্ৰাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ কথা আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, কিন্তু হঠাৎ তেওঁ দিল্লী অভিমুখে উৰা মাৰিছে, অনুষ্ঠানলৈ নাহি জৰুৰীভাৱে দিল্লীলৈ উৰা মাৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আমি পুনৰ জনাইছোঁ, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিমন্ত্ৰণত তাৎক্ষণিকভাৱে দিল্লীলৈ যাবলগীয়া হ'ল বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে। মুখ্যমন্ত্ৰীৰ পৰিৱৰ্তে মোহনবাৰী সংকল্প যাত্ৰাৰ কাৰ্যসূচীত মন্ত্ৰী পীযুষ হাজৰিকা, মন্ত্ৰী জয়ন্ত মল্লবৰুৱা, বিধায়ক ক্ৰমে মানৱ ডেকা, বিনোদ হাজৰিকা, তৰংগ গগৈসহ বিজেপিৰ একাংশ নেতাই সম্বোধন কৰাৰ খবৰো আহিছে। অৰ্থাৎ এই কাৰ্যসূচীৰ পৰা তেওঁ এই কাৰ্যসূচীত অংশগ্ৰহণৰ পৰা বিৰত থাকিবলগীয়া হ'ল কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে হঠাৎ তলব কৰিলে, হঠাৎ দিল্লীলৈ মাতি পঠিয়ালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। কিন্তু কি কাৰণত দিল্লীলৈ মাতি পঠিয়ালে হঠাৎ, সেয়া অৱশ্যে এতিয়াও জানিব পৰা হোৱা নাই, কিন্তু শেহতীয়াকৈ ৰাজ্যৰ গৃহ বিভাগেও এই মুহূৰ্তত তৎপৰতা গ্ৰহণ কৰিছে। আলফা স্বাধীনৰ ধাৰাবাহিক বিস্ফোৰণক লৈ ৰাজ্যৰ গৃহ বিভাগতো এক প্ৰকাৰ জোকাৰণিৰ সৃষ্টি হৈছে, আৰু সেইবাবে দিল্লীত কেন্দ্ৰীয় অনুসন্ধানকাৰী সংস্থাৰ মুৰব্বীৰ সৈতে আই বিৰ মুৰব্বীৰ সৈতে বৈঠকত মিলিত হৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আৰু তাৰ পিছতে অসমলৈ আহিল এন আই দল, যোৰহাটলৈ গ'ল। মুখ্যমন্ত্ৰীগৰাকীয়ে যোৰহাটৰ কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে। তিনিচুকীয়ালৈ গ'ল এন আই দল আৰু ডিব্ৰুগড়ত উপস্থিত হৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আমি দেখুৱাইছিলোঁ কেনেদৰে ডিব্ৰুগড়ৰ কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল, বিশেষকৈ ডিব্ৰুগড়ৰ বিজেপি বিধায়ক প্ৰশান্ত ফুকনৰ পুত্ৰৰ বিয়াৰ অভ্যৰ্থনাস্থলীটো তেওঁ উপস্থিত আছিল, বিবাহৰ অভ্যৰ্থনাত উপস্থিত থকা পৰিলক্ষিত হৈছিল। যথেষ্ট লোকে ভিৰ কৰিছিল মুখ্যমন্ত্ৰীগৰাকী কাষত পায়, আৰু আজি এই বিকশিত ভাৰত সংকল্প যাত্ৰাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ কথা আছিল, যদিও কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে হঠাৎ মাতি পঠিয়ালে দিল্লীলৈ। কি কাৰণত মাতি পঠিয়ালে সেয়া অৱশ্যে এতিয়াও জানিব পৰা হোৱা নাই, কিন্তু ৰাজ্যৰ শেহতীয়া যি পৰিস্থিতি, আলফা স্বাধীনত যিসমূহ ভাবুকি আহিছে, আলফা স্বাধীনে যিসমূহ কুটাঘাতমূলক কাৰ্যকলাপ সংঘটিত কৰিছে অসম আৰক্ষীক চেলেঞ্জ কৰি, আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং, আৰক্ষী সঞ্চালক প্ৰধানৰ লগতে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ যি মুখচুপতি বৃদ্ধি পাইছে, বাকযুদ্ধ তুংগত উঠিছে, তেনে সময়ছোৱাতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শেহতীয়াকৈ এই তৎপৰতা গ্ৰহণ কৰিছিল। আমি জনাইছোঁ যোৰহাটত গ্ৰেনেড বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল, গ্ৰেনেড বিস্ফোৰণৰ ঘটনাৰ পাছতে এই তৎপৰতা গ্ৰহণ কৰিছে। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছিল যে গৃহ বিভাগৰ হাতত তথ্য আছে, আলফাৰ বহু সদস্যই হাতে হাতে গ্ৰেনেড লৈ অসমত প্ৰৱেশ কৰিছে আৰু বহু স্থানত এনেধৰণৰ কুটাঘাত সংঘটিত কৰাৰ আশংকা প্ৰকাশ কৰিছে, আৰু যাক লৈ বৰ্তমান ৰাজ্যৰ গৃহ বিভাগ এই মুহূৰ্তত এক প্ৰকাৰ জোকাৰণিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। আন কিছু গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছোঁ, কাৰণ এন আই দলটোৱে যি স্থানত অভিযান চলাবলৈ গৈছিল, বিশেষকৈ যোৰহাটৰ যি মিলিটেৰী ষ্টেচন 41 চাব এৰিয়া ৰূপে পৰিচিত লিচুবাৰীত থকা মিলিটেৰী ষ্টেচনত গ্ৰেনেড বিস্ফোৰণ সংঘটিত হ'ল, সেই বিষয়ত তন্ন তন্নকৈ বুজ ল'লে, বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰিলে তদন্তকাৰী দলটোৱে। তাৰ পিছতে তিনিচুকীয়ালৈ গ'ল। তিনিচুকীয়াৰ ডিৰাকত যোৱা 22 নৱেম্বৰত যি বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল, সেই বিস্ফোৰণৰো তদন্ত আৰম্ভ কৰিছে এন আই দলে। বিশেষকৈ প্ৰতিবেশীক সোধা পোছা কৰিছে,
সেনা ছাউনীৰ সমীপত যি প্ৰতিবেশীৰ সমীপত এই গ্ৰেনেড বিস্ফোৰণ বা বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল, সেই প্ৰতিবেশীকো সোধা পোছা কৰা বুলি জানিব পৰা হৈছে। সংগ্ৰহ কৰিছে বিস্ফোৰণৰ বিভিন্ন ধৰণৰ তথ্য, বিস্ফোৰণৰ অৱশেষ সংগ্ৰহ কৰিছে তদন্তকাৰী NIAৰ দলে। দিৰাকৰ সেনা ছাউনীৰ বিস্ফোৰণৰ তদন্ত চলাই আছে আৰু এতিয়া প্ৰশ্ন হৈছে যে শিৱসাগৰলৈ আহিব NIAৰ দল, কাৰণ 9 ডিচেম্বৰত শিৱসাগৰৰ জয়সাগৰত CRPFৰ শিবিৰত সংঘটিত হৈছিল এটা বোমা বিস্ফোৰণৰ ঘটনা। অৰ্থাৎ ৰাজ্যত 3টাকৈ স্থানত বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে, যি বিস্ফোৰণৰ দায়িত্ব আলফা স্বাধীনে স্বীকাৰ কৰিছে। বিদ্ৰোহী সংগঠনটোৱে এই বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰাৰ পাছতে তীব্ৰ জোকাৰণিৰ সৃষ্টি হৈছে গৃহ বিভাগত, আৰু তাৰ পিছতে তিনিচুকীয়া জিলাৰ দিৰাক, কপাহতলী, আনহাতে দ্বিতীয়টো বিস্ফোৰণ শিৱসাগৰৰ জয়সাগৰ আৰু তৃতীয়টো বিস্ফোৰণৰ ঘটনা সংঘটিত হ'ল যোৰহাটত। তিনিওটা বিস্ফোৰণে সেনা নিৰাপত্তা বাহিনীক লক্ষ্য কৰি সংগঠনটোৱে সংঘটিত কৰিছিল, আৰু কিয় এই বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছিল সেই কথাও সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা পত্ৰ বিবৃতিত আলফা স্বাধীনে প্ৰকাশ কৰিছিল যে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক শিক্ষা দিবৰ বাবে এনেধৰণৰ বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছিল, এক প্ৰকাশ আৰক্ষীৰ অস্তিত্বক চেলেঞ্জ কৰি এনেদৰে 3টাকৈ বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছিল আলফা স্বাধীনে। আৰু এই 3টা বিস্ফোৰণৰ পাছতেই সেনা আৰু নিৰাপত্তা বাহিনী এই মুহূৰ্তত হস্তম হৈ আছে, আৰু এই ঘটনাৰ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰাৰ সমান্তৰালকৈ ঘটনাৰ অনুসন্ধান NIAয়ে আৰম্ভ কৰিছে, যাৰ বাবে যোৰহাটলৈ গ'ল, তিনিচুকীয়ালৈ গ'ল NIAৰ দল, আৰু বোমা বিস্ফোৰণ সংঘটিত হোৱা ঘটনাস্থলীত NIAৰ দল উপস্থিত হৈ যি অনুসন্ধান চলাইছে, বিভিন্ন তথ্য সংগ্ৰহ কৰিছে। তিনিচুকীয়া জিলাৰ কাকপথাৰৰ দিৰাকৰ কপাহতলীত 22 নৱেম্বৰত সংঘটিত হোৱা সেই গ্ৰেনেড বিস্ফোৰণস্থলীতো উপস্থিত হয় NIAৰ দলটো। তদন্তৰ সময়ছোৱাত তিনিচুকীয়া আৰক্ষীৰ শীৰ্ষ বিষয়াসকল উপস্থিত আছিল, লগতে সেনা ছাউনীটোৰ আশে পাশে বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰা হৈছে। সেনা ছাউনীৰ কাষৰ গ্ৰেনেড বিস্ফোৰণ সংঘটিত হোৱা কণ্ঠেশ্বৰ চেতিয়া নামৰ লোকজনৰ বাসগৃহটো উপস্থিত হৈছে তদন্তকাৰী দল। কণ্ঠেশ্বৰ চেতিয়াৰ পৰিয়ালকো সোধা পোছা কৰিছে, তেওঁলোকে 22 নৱেম্বৰত কি দেখিছিল, কেনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছিল, বিভিন্ন তথ্য সংগ্ৰহ কৰা হৈছে। সেনা ছাউনীৰ কাষৰ কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰৰ পৰা জানিব পৰা অনুসৰি বাসগৃহৰ ছালৰ খুচৰি চোৱাৰ লগতে যি সেনা ছাউনীৰ কাষতে কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰ আছে, গতিকে কণ্ঠেশ্বৰ চেতিয়াৰ ছালত পৰ্যন্ত অভিযান চলাইছে তদন্তকাৰী দলটোৱে। এই ছালসমূহ খুচৰি চাই কিবা তথ্য এই মুহূৰ্তত সংগ্ৰহ কৰাৰ খবৰো জানিব পৰা হৈছে। নিয়াৰ তদন্তকাৰী দলে ঘটনাস্থলীত অনুসন্ধান আৰম্ভ কৰাৰ সময়তে কাষৰীয়া মানুহক সোধা পোছা কৰাৰ লগত সংবাদ মাধ্যমৰ লোকক আনকি ভিডিঅ' সংগ্ৰহ কৰাত বাধা প্ৰদান কৰিছে, লগতে কাষলৈ যোৱাটো বাধা প্ৰদান কৰা পৰিলক্ষিত হৈছে। আৰু তাৰ লগতে আমি শিৱসাগৰৰ কথাও জনাইছোঁ, যিহেতু 3টাকৈ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে, শিৱসাগৰলৈ আজি যোৱাৰ সম্ভাৱনা আছে NIAৰ দলটো। ধাৰাবাহিক বিস্ফোৰণ দ্বিতীয়টো বিস্ফোৰণৰ ঘটনা 9 ডিচেম্বৰত সংঘটিত হৈছিল শিৱসাগৰত, গতিকে শিৱসাগৰলৈ আজি যোৱাৰ সম্ভাৱনা আছে NIAৰ দল। তিনিচুকীয়া, শিৱসাগৰ আৰু যোৰহাটত এই বিস্ফোৰণৰ ঘটনাৰ পাছতে এনেদৰে এক প্ৰকাৰ জোকাৰণিৰ সৃষ্টি হৈছে ৰাজ্যৰ গৃহ বিভাগত, আৰু সেইবাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পুনৰবাৰ পৰেশ বৰুৱাক অনুৰোধ জনাইছে জন্মভূমিলৈ উভতি আহিবলৈ, নিজৰ জন্মভূমিলৈ উভতি আহি অসমৰ উন্নতিৰ হকে কাম কৰাৰ বাবে আহ্বান জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৰেশ বৰুৱাক। পৰেশ বৰুৱাক মুখ্যমন্ত্ৰীয়ে এইবুলি কৈছে যে জন্মভূমিলৈ উভতি আহক, অসমক উন্নতিৰ পথত আগুৱাই নিবলৈ এয়াই হৈছে এক সৰ্বোত্তম সময়, গতিকে পৰেশ বৰুৱাক অসমলৈ উভতি আহিবলৈ আহ্বান জনাইছে, কাৰণ পৰেশ বৰুৱাৰ এইসমূহ কাৰ্যকলাপক মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়াস্বৰূপে প্ৰকাশ কৰিছিল যে পৰেশ বৰুৱা যেতিয়ালৈকে মূলসুঁতিলৈ নাহে তেতিয়ালৈকে এনেকুৱা ধৰণৰ 2-3 সৰু সুৰা ঘটনা ঘটিয়ে থাকিব, এয়া কোনো অস্বাভাৱিক কথা নহয়। অস্বাভাৱিক কথা নহয় বুলি কোৱা মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু শেহতীয়াকৈ তৎপৰতা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে, যিয়ে যথেষ্ট তাৎপৰ্য বহন কৰিছে। দিল্লীলৈ গ'ল, IBৰ মুৰব্বীৰ সৈতে বৈঠকত মিলিত হ'ল, যোৰহাটত গ'ল, ডিব্ৰুগড়ত গ'ল, গতিকে এই বিষয়সমূহে যথেষ্ট তাৎপৰ্য বহন কৰিছে। আৰু তাৰ মাজতে মুখ্যমন্ত্ৰীগৰাকীয়ে পৰেশ বৰুৱাক পুনৰ আহ্বান জনাইছে যে অতি শীঘ্ৰেই আহক আলোচনাৰ মজিয়ালৈ, জন্মভূমিলৈ উভতি আহক, এয়াই হৈছে অসমক আগুৱাই নিয়াৰ এক সৰ্বোত্তম উপায়, অসমৰ উন্নয়নৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াওক, এনেদৰে পুনৰবাৰ পৰেশ বৰুৱাৰ ওচৰত অনুৰোধ জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু তাৰ মাজতে আজি ডাঙৰ খবৰ আমি জনাইছোঁ, দিল্লীলৈ তলব কৰা হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী তলব কৰিছে, কি বিষয়ত আলোচনা কৰে, যিহেতু কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় আছে সন্মুখত, আলফা স্বাধীনৰ এনেধৰণৰ ভাবুকি আছে,
রাজ্য নিরাপত্তা ব্যবস্থার উপর তার লোকসভা নির্বাচনও আছে গতি কি বিষয়ত আলোচনাত মিলিত হয় গৃহমন্ত্রীগীর সঙ্গে সেয়া পরবর্তী সময় জানি যাব আর এই সন্দর্ভ প্রতি আপডেট আমি আপনার জানাই যাব কিন্তু শেহতিয়া যেহেতু এন আই তদন্ত আরম্ভ করেছে আলফা স্বাধীনের বিস্ফোরণের গতি আগে আগে এন আই গে আছে আর পাশে পাশে যে মুখ্যমন্ত্রীগী উজনি গেছে বিভিন্ন কার্যসূচীত অংশগ্রহণ করেছে আর তার মাজেরপরাই আলফা স্বাধীনের সেনাধ্যক্ষ পরেশ বড়ুয়াকে আহ্বান জানাইছে আলোচনার মজিয়ালে আহক শান্তি স্থাপন করক রাজ্যখন উন্নয়নের হকে কাম করার এয়াই হয়েছে সর্বোত্তম উপায় গতি এই প্রক্রিয়াত সহযোগ করক পরেশ বড়ুয়ায় এনেদরে অনুরোধ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার ধন্যবাদ জানাইছো লাইভত অংশগ্রহণ করার কারণে প্রতি আপডেট আমি লই আহিম চাই থাকিব নিউজ 18 অসম নর্থ ইস্ট নমস্কার।